বৌদ্ধধর্মী লোকসকলৰ বাবে এক পবিত্ৰ ধৰ্মীয় অনুষ্ঠান হৈছে কঠিন শিৱৰ দান। ইতিমধ্যে দেখা গৈছে মাৰ্ঘেৰিটা বৌদ্ধবিহাৰ প্ৰাংগণত এই উৎসৱটি দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে আৰু এই উৎসৱটিৰ উপলক্ষে বিভিন্ন ধৰ্মাৱলম্বী লোকৰ সমাগম ঘটিছে এই দুদিনীয়া অনুষ্ঠানৰ এই ধৰ্মীয় অনুষ্ঠানৰ কাৰ্যসূচীত। ইতিমধ্যে দেখা গৈছে যে আহাৰ মাহৰ পূৰ্ণিমাৰ পৰা যিহেতু আহিন মাহৰ পূৰ্ণিমালৈকে এই তিনিমাহ দিন ধৰি এই বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলে তেওঁলোকে ব্ৰতত থাকে আৰু এই ব্ৰতৰ পিছত দেখা গৈছে কাতি মাহৰ এই পূৰ্ণিমা তেওঁলোকে এই কঠিন শিৱ দান মহোৎসৱ এই অনুষ্ঠানটিৰ আয়োজন কৰে। আৰু ইতিমধ্যে আমি জানিব পৰা অনুসৰি অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হ'বলগীয়া এই কঠিন শিৱ দান মহোৎসৱৰ পোনপ্ৰথম দেখা গৈছে এই মাৰ্ঘেৰিটাৰ মহকুমাৰ এই যি বৌদ্ধবিহাৰ প্ৰাংগণত অনুষ্ঠিত কৰা হৈছে। আৰু ইতিমধ্যে আমি এই কঠিন শিৱ দানৰ মহোৎসৱৰ বিষয়ে যদি তেওঁ মহত্ব জানিব বিচাৰে ইতিমধ্যে আমি এই পৰিৱেশ দেখাবলৈ নিউজ18ৰ পৰা যিহেতু যত্ন কৰিছোঁ। কঠিন শিৱৰ দান মহোৎসৱ এই মহোৎসৱৰ প্ৰধান বৈশিষ্ট্যটো কি, মহত্বটো কি? কঠিন শিৱৰ দান বিশ্বৰ বৌদ্ধ ধৰ্মাৱলম্বীসকলে বহুত পবিত্ৰ উৎসৱ হিচাপে উদযাপন কৰা হয়। গতিকে সেই অনুপাতে আজি মাৰ্ঘেৰিটা বৌদ্ধ বিহাৰত দুদিনীয়া কাৰ্যসূচীৰে কঠিন শিৱৰ দান উৎসৱ আয়োজন কৰা হৈছে। ইয়াৰ বৈশিষ্ট্যটো হৈছে যে শিপিনীসকলে একেৰাতিৰ ভিতৰতে সূতা কাটি কাপোৰ বৈ শিৱৰ প্ৰস্তুত কৰি ভিক্ষুসকলক অৰ্পণ কৰে। গতিকে যোৱাকালি আমাৰ ইয়াত অসম আৰু অৰুণাচলৰ বিভিন্ন এৰিয়া শিপিনীসকল আহি উপস্থিত হৈছে। প্ৰায় 40 জনীমান শিপিনীয়ে তাঁত বৈ ৰাতিটোৰ ভিতৰতে শিৱৰ প্ৰস্তুত কৰি উলিয়ালে তে সেই শিৱৰখিনি ভিক্ষুসকলক অৰ্পণ কৰা হ'ল। গতিকে কালি আজি দিনটোত আমাৰ ৰাতিপুৱাৰ পৰা যেনে বুদ্ধ পূজাকে আদি কৰি সংঘ দান, কঠিন শিৱৰ দান, ধৰ্মীয় সভা আদি কৰি দিনটো যাৰ কাৰ্যসূচীৰে উদযাপন কৰা হ'ল। যে এই অনুষ্ঠানত এতিয়া বিশেষকৈ ক'বলৈ গ'লে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকলে ইয়াত সমাগম ঘটিছে। অসম অকল নহয়, অৰুণাচলৰ বিভিন্ন ঠাইৰ পৰা অগণন ভক্তৰ সমাগম হৈছে। গতিকে এই উৎসৱটি সাৱলম্বিত কৰি তোলা হৈছে। শেষত আমি গধূলি হাজাৰ বন্তি প্ৰজ্বলন কৰি বিশ্ব শান্তিৰ বাবে প্ৰাৰ্থনা জনাই এই উৎসৱটি সামৰণি কৰা হ'ল। হয় হয়, নিশ্চয় যিহেতু ক'ব লাগিব মাৰ্ঘেৰিটা বৌদ্ধবিহাৰ প্ৰাংগণত উলহ মালহেৰে যিটো দুদিনীয়া কাৰ্যসূচী ধৰ্মীয় অনুষ্ঠান এই যি কঠিন শিৱ দান উৎসৱটি আয়োজন কৰা হৈছে, ইতিমধ্যে আমাৰ লগত আৰু এজন ভিক্ষু আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। অসমৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা যিহেতু ধৰ্মীয় লোকৰ আগমন ঘটিছে দুদিনীয়া কাৰ্যসূচী, কি ক'ব? পোনপ্ৰথমতে আমি মাৰ্ঘেৰিটা বৌদ্ধবিহাৰৰ ফালৰ পৰা কঠিন মাহ যিটো আমাৰ অতিকৈ পবিত্ৰ মাহ, একমাহ সময় থাকে, এই কঠিন শিৱৰ দানৰ সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু অতিকৈ পবিত্ৰ আৰু ধৰ্মীয় আমাৰ বৌদ্ধসকলৰ বাবে উলহ মালহৰ এক পবিত্ৰ ধৰ্মীয় অনুষ্ঠান। গতিকে এই কঠিন শিৱৰ দান অনুষ্ঠানটো আমাৰ বৌদ্ধসকলে যথেষ্ট উলহ মালহেৰে সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে অনুষ্ঠানটো অনুষ্ঠিত কৰে। আমাৰ দুদিনীয়া কাৰ্যসূচী অনুসৰি মাৰ্ঘেৰিটা বৌদ্ধবিহাৰত আমি কঠিন শিৱৰ দান অনুষ্ঠান অনুষ্ঠিত কৰিছিলোঁ। সেই সাপেক্ষে যোৱাকালি 19 তাৰিখে আমাৰ অসম অৰুণাচলৰ শিপিনীৰ দল আহি পেলাই আমাৰ মাৰ্ঘেৰিটা বৌদ্ধবিহাৰত তেওঁলোকে শিৱ প্ৰস্তুত কৰে আৰু প্ৰস্তুত কৰি আজি ভিক্ষুসংঘক দান কৰে। লগতে আজি দিনযোৰা কাৰ্যসূচী অনুসৰি ভিক্ষুসংঘ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ
ভক্তগণ সকল আহি উপস্থিত হৈছিল, আমাৰ ভিক্ষুসকল আহি উপস্থিত হৈছিল। তেওঁলোকৰ উপস্থিতিত আমাৰ যিখিনি ধৰ্মীয় ৰীতি নীতি, যিখিনি কাৰুকাৰ্যখিনি থাকে, সেইখিনি সুকলমে সম্পাদন হৈছে আৰু যথেষ্ট লোকৰ সমাগম দেখিবলৈ পোৱা যায়। গতিকে আৰু এই যিটো কঠিন শিৱৰ দানটি আমাৰ সমগ্ৰ বৌদ্ধ যিসমূহ বৌদ্ধ আছে সকলো বৌদ্ধ বিহাৰতে এই পবিত্ৰ কঠিন শিৱৰ দানটি উদযাপিত হৈ আহিছে আৰু এই কঠিন যিটো শিৱৰটো সেইটো বৌদ্ধৰ সময়ৰ পৰাই প্ৰচলিত। গতিকে মই আমাৰ মাৰ্ঘেৰিটা বৌদ্ধ বিহাৰৰ ফালৰ পৰা পুনৰবাৰ সকলোকে কঠিন শিৱৰ দানৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, নিশ্চয়। যিটো এক পবিত্ৰ যিটো উৎসৱ আৰু এই উৎসৱটিত দেখা গৈছে যে বিভিন্ন প্ৰান্তৰ পৰা অহা ধৰ্মাৱলম্বী লোক, যে বৌদ্ধ ধৰ্মাৱলম্বী লোকৰ যিটো ইয়াত সমাগম ঘটিছিলে আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা ভিক্ষুসকলৰ সমাগম ঘটিছিলে, যিটো ইয়াত ক'ব লাগিব দুদিনীয়া এক কাৰ্যসূচী উলমানৰে অনুষ্ঠিত হৈ গৈছে আৰু অসম অৰুণাচলৰ বিভিন্ন প্ৰান্তৰ পৰা শিপিনীসকলে আহি যিটো একে ৰাতিৰ ভিতৰতে ইয়াত সূতা কাটি তাঁত বয়, তেওঁলোকৰ যিটো ভিক্ষুসকলৰ বস্ত্ৰ, সেই বস্ত্ৰ তেওঁলোকে সম্পূৰ্ণ নিৰ্মাণ কৰি তেওঁলোকৰ আজিৰ দিনটো যিহেতু তেওঁলোকক প্ৰদান কৰিছে, গতিকে উলহ মালহেৰে অনুষ্ঠিত কৰা এই অনুষ্ঠানটিত যিটো বিভিন্ন প্ৰান্তৰ পৰা অহা ইয়াৰ লোকৰ সমাগম পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।